নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক 1991 চনৰ 21 মে তাৰিখে ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীক হত্যা কৰা হৈছিল আৰু এই প্ৰসংগটো আজি উত্থাপন হৈছে কাৰণ সুতম ন্যায়ালয়ৰ নিৰ্দেশত ৰাজীৱ গান্ধীৰ ছগৰাকী হত্যাকাৰীক তাৰে মাজত অন্যতম নলিনী শ্ৰীহৰণ আৰু আৰ পি ৰবিচন্দ্ৰন ছয়জন হত্যাকাৰীক বা ৰাজীৱ গান্ধীৰ হত্যাৰ ষড়যন্ত্ৰৰ সৈতে জড়িত থকা ছয়জন লোকক রিলিজ করে দিয়া হল ফ্রি করে দিয়া হল মুকলি আকাশের তললে আহিল তেওঁলোক 32 বছৰৰ পিছত 32 বছৰৰ বন্দিত্ব জীবন কটোৱাৰ পিছত এতিয়া মুকলি আকাশের তলত রাজীব গান্ধীর হত্যাকারী 1991 চনের 21 মে তারিখে রাজীব গান্ধীক হত্যা করা হয়েছিল আত্মঘাতী বোমারে রাজীব গান্ধীক হত্যা করেছিল প্রাক্তন প্রধানমন্ত্রীগুলির যে শরীর ক্ষত বিক্ষত হয়ে পড়েছিল চেদিরিভিলি হয়ে পড়েছিল সেয়া এক আজির প্রায় 30 বছৰৰ আগৰ কথা আৰু আজি অবকাশ পাইছো রাজীব গান্ধীক রোমন্থন কৰিবলৈ প্ৰথমতে আমি এই সন্দৰ্ভত যি বাতৰি প্ৰস্তুত কৰিছিলোঁ বাতৰিটো দেখুৱাই লওঁ তাৰপিছত আমাৰ সৈতে সংযুক্ত হৈ থকা এজন বিশেষ ব্যক্তি অসমবাসীক পৰিচয় কৰাই দিম সেই বিশেষ ব্যক্তিজনৰ সৈতে কিন্তু প্ৰথমতে যি বাতৰি আমি প্ৰস্তুত কৰিছিলোঁ এই সন্দৰ্ভত সেই বাতৰি চাই লওঁ আহক ৩২ বছৰৰ পিছত মুকলি আকাশৰ তলত ৰাজীৱ গান্ধীৰ হত্যাকাৰী উচ্চতম ন্যায়ালয়ে মুকলি কৰি দিলে হত্যাৰে জড়িত ছজনক মুক্ত হল নলিনী শ্রীহরণ আর পি রবিচন্দ্রন 1991 চনের 21 মে তামিলনাডুর শ্রীপারাম্বুদুরত আত্মঘাতী বোমারুর বিস্ফোরণত প্রাণ হেরুয়াইছিলে রাজীব গান্ধীয়ে নির্বাচনী জনসভাত ভাগ লবলৈ গৈ প্রাণ হেরুয়া রাজীব গান্ধীর হত্যারে জড়িতর অভিযোগত গ্রেপ্তার হয়েছিল নলিনী শ্রীহরণ আর পি রবিচন্দ্রনকে ধরে ছজন 32 বছরে কারাবাস খটার পিছতে শুক্রবারে আটাইকে মুকলি করে দিলে উচ্চতম ন্যায়ালয়ে পেরলত মুকলি হয়ে নলিনী শ্রীহরণে নিউজ 18ক কলে মহন্ত্রসবাদী নহয় কারাবাসর 32 বছর মোর বাবে আছিল সংঘর্ষ লগতে ধন্যবাদ জনালে উচ্চতম ন্যায়ালয় তামিলনাডু জনসাধারণক ন্যায় যুজত তেওঁৰ হৈ যুক্তি দর্শোৱা অধিবক্তাক রাজীব গান্ধী হত্যা জড়িত থকার অভিযোগত ছগৰাকীৰ পাঁচোগৰাকীকে দিয়া হৈছিল যাবজ্জীৱন কাৰাদণ্ডৰ নিৰ্দেশ নলিনী শ্রীহরণ আৰু আৰ পি ৰবিচন্দ্ৰনে ম্যাদ সম্পূৰ্ণ হোৱাৰ পূৰ্বে মুকলিৰ আবেদন জনাইছিল 32 বছৰ কাৰাবাসৰ পিছতে উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ বি আৰ গাভাই আৰু বি এন নাগাৰত্নৰ খণ্ড বিচাৰপীঠে আটাইকেইজনকে পেৰলত মুকলি কৰি দিয়ে News Desk Report, News 18, Assam North East. প্ৰদৰ্শক 21 মে 1991 চনৰ সেই দিনটোৰ কথা মনত পৰিলে গাখীৰ উঠে আমাৰ সৈতে সংযুক্ত হৈছে প্ৰশান্ত কুমাৰ বৰুৱা প্ৰশান্ত কুমাৰ বৰুৱাই 1985 চনৰ পৰা 1989 চনলৈ যি তদানীন্তন দেশৰ প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ নিৰাপত্তাৰ দায়িত্বত আছিলে ইন্দিৰা গান্ধীৰ মৃত্যুৰ পিছত এছ পি জি গঠন কৰা হৈছিল স্পেচিয়েল প্ৰটেকশ্যন গ্ৰুপ গঠন কৰা হৈছিল আৰু সেই স্পেচিয়েল প্ৰটেকশ্যন গ্ৰুপত দেশৰ বিভিন্ন সামৰিক আৰু অৰ্ধসামৰিক বাহিনীৰ যিসকল শ্ৰেষ্ঠ বিষয়া আছিল সেই বিষয়াসকলক অনা হৈছিল আৰু সেই বিষয়াসকলক নিয়োগ কৰা হৈছিল প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাৰ দায়িত্বত আৰু অহৰ্নিশে দিনে নিশাই প্ৰশান্ত কুমাৰ বৰুৱাই আৰু তেওঁৰ যিসকল আন যি 50জন উৎকৃষ্ট বিষয়া আছিলে সেইসকলে ৰাজীৱ গান্ধীক দিনে নিশাই ছিকিউৰিটি প্ৰদান কৰিছিলে আজিৰ দিনটো আমাৰ সৈতে সংযুক্ত হৈ আছে পি কে বৰুৱা বৰুৱা ডাঙৰীয়া স্বাগতম জনাইছোঁ আজি আমি অবকাশ পাইছোঁ ৰাজীৱ গান্ধীৰ বিষয়ে আলোচনা কৰিবলৈ কাৰণ ৰাজীৱ গান্ধীৰ হত্যাৰ সৈতে জড়িত ছজন লোকক আজি মুক্ত কৰা হ'ল মুকলি আকাশৰ তললৈ আহিলে বাৰু তেওঁলোক মুকলি আকাশৰ তললৈ আহিলে বিভিন্ন পৰিপ্ৰেক্ষিতত 32 বছৰ বন্দিত্বৰ জীৱন কটাইছিলে কিন্তু এই আপুনি যিহেতু ৰাজীৱ গান্ধীৰ নিৰাপত্তাৰ দায়িত্বত আছিলে প্ৰায় 5টা বছৰ আৰু ৰাজীৱ গান্ধী যেতিয়া তেওঁ প্ৰধানমন্ত্ৰীৰ যি পদবী হেৰুৱাইছিলে লিডাৰ অফ দি অপজিশ্যন হৈছিলে তেওঁক এছ পি জিয়ে যি প্ৰটেকশ্যন নিৰাপত্তা সেই নিৰাপত্তা প্ৰদান কৰা নাছিলে সকলোৱে কয় যদিহে লিডাৰ অফ দ্য অপজিশ্যন গৰাকীকো এছ পি জিৰ প্ৰটেকশ্যন দিয়া হ'ল হয় ৰাজীৱ গান্ধী চাগে মৃত্যু নহ'লে হয় আজিও তেওঁ জীৱিত হৈ থাকিলে হয় সেয়া অন্য বিষয় আপোনাৰ পৰা জানিব বিচাৰিম আপুনি ৰাজীৱ গান্ধীক কেনেকৈ ৰোমন্থন কৰে আজিৰ দিনটোত কেনেকৈ ৰোমন্থন কৰে বা তেওঁৰ সান্নিধ্য যি আপুনি লাভ কৰিছিল নিৰাপত্তা বিষয়া হিচাপে তেওঁৰ বিষয়ে আজিৰ দিনটোত কি ক'ব বিচাৰিব বৰুৱা ডাঙৰীয়া নমস্কাৰ মই ৰাজীৱ গান্ধীৰ লগত 5টা বছৰ আছিলোঁ 1985 চনৰ পৰা 1990 চনলৈকে তেওঁ সেই সময়ত তেওঁ প্ৰধানমন্ত্ৰী হৈ আছিল আৰু আমি নতুনকৈ এটা ফৰ্চ গঠন কৰিছিলে ইন্দিৰা গান্ধীৰ মৃত্যুৰ পিছতে আৰু আমি মাত্ৰ গোটেই ভাৰতৰ 35-40জন অফিচাৰ তাত জইন কৰিছিলোঁ সেই সময়ত তেনেই তাকৰীয়া মানুহ আছিলে গতিকে আমি তেওঁৰ লগত দিনে নিশাই কাম কৰিছিলোঁ
ডিউরিং সেই পিরিয়ড আমার বহুতো বিভিন্ন ধরনের ঘটনা ঘটিছিল আর বিশেষ করে সৰু সৰু ঘটনা ডাঙৰ ঘটনা মানে কিছু হাঁহিবলগীয়া ঘটনা কিছু হওয়া এতিয়াও মোৰ সদায় মনত পৰি থাকে। এজন খুব হেন্ডসম ব্যক্তি আছিলে আর বহুত সেনসিটিভ আছিলে। এটা মানে সৰু রোমন্থন করব বিচাৰো এটা সৰু ইনসিডেন্ট তেতিয়া 1989 চনের ঘটনা সম্ভবত জুন জুলাই মাহৰ খুব যথেষ্ট গরম আমি তাই ইলেকশন ট্যুরত তামিলনাডুলৈ গৈছিলোঁ। তামিলনাডুলৈ যাওঁতে তাত আমি বুলেট প্রুফ জেকেট পিন্ধিছোঁ, ওয়াকি টকি আছে, আমাৰ হাতত পিস্তল আছে, তেখেতেও এটা বুলেট প্রুফ জেকেট পিন্ধিছিলে। গোটেই দিনটো পৰা ৰাতিলৈকে তাত প্রোগ্রাম আছিলে, গোটেই দিনটো আমি তাত ঘূৰি ফুৰিছিলোঁ। বিভিন্ন দল বহুতো সভা সমিতিত জয়েন কৰিবলগীয়া হৈছিলে। এই জয়েন কৰোঁতে গোটেই ৰাস্তাত মানুহ ৰখি আছিলে, খুব পপুলাৰ আছিলে তাত। মানে দিনৰ দুটা বজাত প্ৰগ্ৰাম যদি থাকে, ৰাতি দুটা বজাতো যদি গৈ পায় তেতিয়াও সমানে জনসমাগম ঘটিছিলে। আৰু এটা স্বভাৱ আছিল ৰাস্তাত যতে হয় মানুহ যতে বেছি দেখে কোনোবাই মালা বা ফুল লৈ যদি থাকে ৰখাই পেলাই সেইবিলাক লবলৈ যায়। আমি জেনেৰেলি তেনেকুৱা ইনচিডেণ্ট মানে সভাবিলাকত মানে মানুহ সমাগমৰ একদম ওচৰলৈ যাবলৈ নিদিওঁ। সেইকাৰণে আমাৰ ওপৰত যথেষ্ট খং কৰিছিলে। আমাৰ দুটা জেনেৰেলি প্ৰটেকশ্যন টীম থাকে, এটা ক্লোজাৰ ৰিং প্ৰটেকশ্যন আৰু এটা আউটাৰ ৰিং প্ৰটেকশ্যন। ক্লোজাৰ ৰিং প্ৰটেকশ্যনটো আমি মানে কেইজনমান ব্যক্তি থাকোঁ যিজনে প্ৰাইম মিনিষ্টাৰক আমি ঘেৰি ৰাখোঁ, যাতে সেই বেষ্টনীটোৰ মাজত অন্য কোনো ব্যক্তি সোমাব নোৱাৰে। আৰু যদি সোমাব বিচাৰে তেতিয়াহ'লে আমি মানে ধাক্কা চাকা দি হ'লেও বা ঘোচা মাৰি হ'লেও আঁতৰ কৰি দিছিলোঁ প্ৰাইম মিনিষ্টাৰ নেদেখাকৈ। আৰু এটা আউটাৰ ৰিং যিটো থাকে তেওঁলোকে কাম আছিলে যে কোনোবাই যদি মালা দিব বিচাৰে বা ফুল দিব বিচাৰে ইমিডিয়েটলি সেইখিনি এণ্টিচেপ্টিক চেক কৰি পেলাই যাতে কোনো ধৰণৰ তেনেকুৱা বিস্ফোটক পদাৰ্থ নাথাকে সেইখিনি চেক কৰে। আমি তেনেকে এজন ব্যক্তি মানে এটা এটা জেগাত আমাৰ ৰিংটোৰ ভিতৰত সোমাব বিচাৰিছিলে, আমি তেখেতক মানা কৰা স্বত্তেও মানে বাৰে বাৰে সেইটোত সোমাব বিচাৰে। এতিয়া মই উপায় নাপায় এটা ঘোচা মাৰি দিলোঁ প্ৰাইম মিনিষ্টাৰ নেদেখা, কিন্তু হঠাতে প্ৰাইম মিনিষ্টাৰ ঘূৰি মোৰ ঘোচাটো মৰা দেখা পালে। দেখা পাই মোৰ ওপৰত যথেষ্ট খং উঠিল। উঠি মোৰ পেটত এটা ঘোচা মাৰি পেলাই ক'লে, আপুনি যে তেখেতক ঘোচা মাৰিলে আপোনাক ঘোচা মাৰিলে কেনেকুৱা পাব? আৰু মোৰ যিজন বছ আছিলে ইমিডিয়েট বছৰ মিষ্টাৰ আৰ এন চাৱানী বুলি আই পি এছ অফিচাৰ, তেওঁক ক'লে যে বৰুৱাক মোৰ লগত থাকিবলৈ দিব নালাগে, তেওঁক দূৰলৈ পঠাই দিয়ক। তেখেত আমাৰ যিজন আই পি এছ অফিচাৰ আছিল তেখেতে মোক আহি পেলাই ক'লে, তুমি চিন্তা কৰিব নালাগে, তুমি আউটাৰ ৰিংটোত আজিৰ কাৰণে ডিউটি কৰা আৰু বাকীখিনি মই চাই দিম। আমি যিহেতু কৰ্তব্যত সেইখিনি থাকিবলগীয়া হৈছিলে, গতিকে পাহৰি যদিও প্ৰথমতে ইনিচিয়েল পিৰিয়ড অকণমান বেয়া লাগিছিল, বাট যিহেতু আমি আমাৰ ডিউটি কৰিবই লাগিব, লগে লগে আমি কামত ব্যস্ত হৈ গ'লোঁ। গোটেই দিনটো কাম বন কৰিলোঁ। কৰি পেলাই সেইদিনাখনৰ প্ৰগ্ৰামৰ মতে কি আছিলে কি আকৌ দিল্লীলৈ বিশেষ বিমানখনত ঘূৰি আহিব আৰু আমাৰ টীমটো তাত থাকিব, এটা বেলেগ এটা টীমৰ লগত তেওঁলৈ যাব, নেক্সট ডে আকৌ ঘূৰি অহাৰ কথা আছিলে। গতিকে আমি ৰাতি প্ৰায় 10টামান বজাত গৈ পেলাই এয়াৰপৰ্ট পালোঁগৈ। এয়াৰপৰ্ট পোৱাৰ পিছত তেখেত ফ্লাইটত উঠিলে। ফ্লাইটত উঠাৰ পিছত আমি অলপ দেৰি ৰখিবলগীয়া হয়, কাৰণ যেতিয়ালৈকে ফ্লাইটখন টেক অফ নকৰে, টেক অফ কৰাৰ পিছত আধা ঘণ্টা সময়লৈকে আমি ৰখিবলগীয়া হয়। ৰখি থাকোঁতে তেতিয়া প্ৰাইম মিনিষ্টাৰৰ হাতত এটা বৰ ছিকিউৰিটি কনচাৰ্ণ আছিলে, এটা ৱাকি টকি ৰাখিছিলে। ৱাকি টকিটোত আমাৰ মিষ্টাৰ চাৱানীলৈ এটা মানে বাৰ্তা পঠালে যে এনেকে আজি ইনচিডেণ্টটোক বৰুৱাক ক'ব যাতে মাইণ্ড নকৰে। আমিও ৱাকি টকিটোত আছিলোঁ, আমাৰ হাতত চবৰ হাতত ৱাকি টকি আছিলে। সেই কথাটো শুনি পেলাই আমি স্তম্ভিত হৈ গ'লোঁ যে এজন প্ৰাইম মিনিষ্টাৰ গোটেই দিনটো ইমান ব্যস্ততাৰ মাজত গোটেই মেইল মিটিঙত ঘূৰিছে, তাৰপিছতে ইমান সৰু ঘটনা এটা কেনেকৈ মনত থাকিলে? তেওঁৰ কাৰণেতো আমি সাধাৰণ মানুহ এজন, কিন্তু এজন ভাৰতৰ প্ৰধানমন্ত্ৰী হৈ পেলাই ইমান ডাঙৰ এটা ইমান মানে গোটেই দিনটো ব্যস্ত থাকিবলৈ সৰু ঘটনা এটা মানে কেনেকৈ মনত ৰাখিছে? আমি গোটেই ছিকিউৰিটি টীমটো মানে স্তম্ভিত হয়। বৰুৱা ডাঙৰীয়া বৰ সেনচিটিভ, বৰ সংবেদনশীল ব্যক্তি আছিলে, বিৰল ব্যক্তিত্বৰ গৰাকী আছিলে।
Rajiv Gandhi into Cialis Bos or Boyhot, Unusu, Akan Boson or Equismet, Arike, Mid to Hole, Hotakra Hole, Rajiv Gandhi, Mokosue, Human Bomb, Sago of Hardbor Hot, High Profile Potom to Atmokati, Bumar, Bumar Zugedi, and a Honor than High Profile Bakti, Hotakora, Husilar, Brito the Head Honor said Livitly Hugosil, Mito de Hor Potito Onho, Puno reconstruct Kuribulu Gahosil, DNA fingerprinting or Zuriote, or DNA fingerprinting or Zuriote, Mito de Hor Potito Onho, reconstruct Kurzi, Dito, Palon Kurisil Husarope, Hazon Bakti. Dr. Lalji Tandon, Hardbroker, big cut DNA fingerprint scientist. Hebur Buronji, Bihoi, Trisbosor, Agor, Bihoi. Kinto Boruadangri upon our promo, Zanibo Bissarim. Behekotong Barombar Kuahosil, Tamil Nazabolo, Tamil resident He Homer Governor, Bisponer and Singh, Hete Homer Governor Hoyasile, Profulo Montor Homoet. Totsotio Tamil Goisile, Bamanhomadule Humai Goisile. এই মানুহৰ মাজলৈ সোমাই যোৱাৰ প্ৰৱণতাটো এতিয়া কাল হল বুলি আপুনি ভাবে নেকি হয় ডেফিনেটলি হিটো এটা কাৰণ হ'ব কাৰণ তেও আমি আৰমনি পাই দেখিছিলোঁ তেও মানে মানুহৰ মাজত সোমাই যায় মানুহৰ মাজত গুপলাই মালা সালা দিলে লানি হল যায় আমি কেতিয়াবা তেও জোৰ কৰি জোৰ জুলম কৰি পলাই হাতত ধৰি টানি আনি গাইড বহাবলগীয়া হৈছিল আমাৰ ওপৰত যথেষ্ট খং কৰিছিল কিন্তু আমি হিটো কনসার্ন তেও তেও কাম কৰিছে আমি আমাৰ কাম কৰিছো আমি প্ৰফেশনাল আছিলোঁ গতিকে আমি হেতু বিষয় ইমান গুরুত্ব দিয়া নাছিল যদিও তেও আমাৰ ওপৰত খং কৰে হয় হয় তে এটো এটা টেকনিকেল কাৰণ আছে এটা অন্যতম কাৰণ আছিল আৰু আপোনালোক যেহেতু তেওঁৰ নিৰাপত্তাৰ দায়িত্ব আছিল তাৰ আগত তেওঁ মাতৃক হেৰুৱাইছে ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্রী ইন্দিৰা গান্ধীও সন্ত্ৰাসবাদ মুখিমূৰ কৰিবলৈ যোৱাৰ কাৰণে তেওঁ নিজৰ বডিগাৰ্ডে তেওঁ হত্যা কৰিছিল গুলিয়ে হত্যা কৰিছিল কিবা যায় গুলি গুলিয়ে ইন্দিৰা গান্ধীৰ শৰীৰ ভেদিছিল আৰু হত্যা কৰিছিল আৰু তেওঁৰ পুত্ৰও তেনেকে এছাসিনৰ হাতত মৃত্যু হৈছিল The কথাটো হৈছে 1951 যেতিয়া প্ৰধানমন্ত্ৰী পদবী হেৰুৱালে ৰাজীৱ গান্ধীয়ে তেওঁ লিডাৰ অফ দি অপজিচন হল তেওঁৰ পৰা এছপিজি সিকিউৰিটি আঁতৰ হল আপুনিও পিছৰজন প্ৰধানমন্ত্ৰীৰ দায়িত্ব লবলৈ দায়িত্ব গ্ৰহণ কৰিবলৈ আহিলে পিছৰজন প্ৰধানমন্ত্ৰী মই যদি ভুল কৰা নাই চন্দ্ৰশেখৰ অথবা ভিপি সিং এটা কথাটো হৈছে চন্দ্ৰশেখৰ হয় 1991 চনৰ 21 মে দিনটোক আপুনি কেনেদৰে ৰোমন্থন কৰে যথেষ্ট আবেগিক হৈ পৰে নিশ্চয় বা হে বাতৰি আপুনি কোট কেনেকে পাইছিল মোৰ জিমান দুপনত আছে আমি তেতিয়া শিখু আছিল অল ইন্ডিয়া ৰেডিঅ' ডিব্ৰুগড় সেন্টাৰৰ যে ৰাতিপুৰ বাতৰি হে বাতৰি যোগেদি আমি হে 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 বাতৰি আমি লাভ কৰিছিল ৰাজীৱ গান্ধী হত্যা বাতৰি হুকৰ ছাই সমগ্র দেখতে বিওপি পৰিছিল আপুনি কেনেদৰে ৰোমন্থন কৰে 5 বছৰ অহৰ নিখে দিনে নিখাই তেওঁৰ সিকিউৰিটি প্ৰদান কৰিছিল তেওঁ এটা টুপু পৰিব নি দিয়া নাছিল তেওঁৰ হৈৰত কিন্তু তেওঁ পৰা যেতিয়া আপোনালোকক আত্ৰাই দিয়া হল তেওঁ যেতিয়া প্ৰধানমন্ত্ৰী পদৰ পাতৰি গল স্বাভাৱিকতে আপোনালোকো বা আপোনালোকৰ টিমটো তেওঁ পাতৰি আহিলে আৰু যাৰ কাৰণে তেওঁৰ তে সেই ধৰণে মৃত্যু হল তেওঁৰ শৰীৰ চেদিলিভিল এক প্ৰকাৰ হৈ পৰিল গতিকে আপুনি কেনেদৰে ৰোমন্থন কৰে সেই দিনটো হয় হেতু মোৰ এতিয়াও চকুমু দিলে মানে মনত পৰে তেখেতৰ মুখখন যেহেতু আমি পাঁচ বছৰ দিন দিনে ৰাতি আৰু খুব কম অফিচাৰ সেই সময়ত আছিলে গতিকে আমি দিনে নিশাই কেতিয়াবা টুৱেণ্টি ফ'ৰ আৱাৰ্ছ তেওঁৰ লগত থাকিবলগীয়া হৈছিল আৰু তেওঁ কেতিয়াবা টুৱেণ্টি ফ'ৰ আৱাৰ্ছ কাম কৰিবলগীয়া হৈছিল এনেকুৱা এটা চিটুৱেশ্যন হয় গতিকে সেইদিনাখন মোৰ মনত পৰে মই ৰাতিপুৱা জগিঙত যাব ওলাইছোঁ এনেকুৱাতে নিউজটো পালোঁ যে তেখেত ঢুকাইছে লগে লগে মৰ্মাহত হ'লোঁ আৰু লগে লগে আমাৰ এটা টীম স্পেচিয়েল টীম তেওঁৰ বডিটো আনিবৰ কাৰণে প্ৰাইম মিনিষ্টাৰ হাউচৰ পৰা নিৰ্দেশ আহিলে এটা টীম যাব লাগে আৰু তেখেতৰ বডিটো কালেকশ্যনৰ কাৰণে তেওঁলোকৰ পৰিয়ালক লগত লৈ আমাৰ দিল্লীৰ পৰা এটা টীম স্পেচিয়েল টীম এটা গৈছিলে হয় দিল্লীৰ পৰা বিশেষ টীম এটা গৈছিলে আমাৰ অনুষ্ঠান আপোনাৰ সৈতে যি কথোপকথন সামৰিব লাগিব এটা প্ৰশ্ন আছে মই সুধিম আপোনাক আপুনি কৰ্মৰত হৈ আছিল এছ পি জিত বহুদিন ধৰি তাৰপিছত আপুনি অইল ইণ্ডিয়া লিমিটেডত আপুনি কৰ্মৰত হৈ আছিলে নিৰাপত্তা বিষয়া হিচাপে প্ৰশ্নটো হয় যদিহে লিডাৰ অফ দ্য অপজিচন বা ৰাজীৱ গান্ধী প্ৰধানমন্ত্ৰী হৈ আছিলে প্ৰধানমন্ত্ৰী পদবী আঁতৰি যোৱাৰ পিছত তেওঁ ৰাজীৱ গান্ধী আছিলে প্ৰধানমন্ত্ৰী হৈ থকাৰ সময়ত কিছু তেওঁ পদক্ষেপ লৈছিলে সেই পদক্ষেপসমূহে কাৰোবাক ক্ষোভিত কৰিছিলে সেই ক্ষোভ তেওঁৰ প্ৰধানমন্ত্ৰী পদবী যোৱাৰ পিছতে সেই ক্ষোভ সেইসকল লোকৰ পৰা আঁতৰি নাযায় সেইসকলে প্ৰতিশোধ ল'বলৈ চেষ্টা কৰিবই প্ৰধানমন্ত্ৰী হৈ থাকোঁতে ৰাজীৱ গান্ধীয়ে যি পদক্ষেপ লৈছিল সেই পদক্ষেপত যদি কিছু লোক বিতুষ্ট হৈছিল তাৰ প্ৰতি প্ৰতিশোধ ল'বলৈ চেষ্টা কৰিবই আৰু প্ৰধানমন্ত্ৰী পদবীটো যোৱাৰ পিছত তেওঁলোকৰ কাৰণে সেই প্ৰতিশোধ লোৱাৰ যি কাৰ্য সেই কাৰ্য আৰু সহজ হৈ পৰিব তেনে ক্ষেত্ৰত আপুনি ভাবেনে যদিহে এছ পি জি চিকিউৰিটি তেওঁৰ তাত থাকিলে হয় এই ঘটনা কেতিয়াও নঘটিল হয় কাৰণ যিগৰাকী আত্মঘাতী বোমাৰো তেওঁ প্ৰথমতে মালা পিন্ধাইছিল মালাত বিস্ফোৰক পদাৰ্থ মালাৰ ভিতৰত সোমাই আছিল আৰু তাৰ যি দুটা ছুইচ সেই দুটা ছুইচ তেওঁৰ কঁকালত যিডাল বেল্ট আছিল বেল্টত আছিলে এটা এক হাতে তেওঁ মালা পিন্ধাইছিল এক হাতেৰে সেই ছুইচ দুটা দবাইছিল গতিকে আমি ভাবেনে এছ পি জি সুৰক্ষা থকা হয় এই ঘটনা কেতিয়াও নঘটিল হয়
ডেফিনেটলি কারণ আমার মানে এসপিজির প্রতি বহু কনসার্ন আসে স্পেশালি আমার কেজিবির আন্ডার ট্রেনিং করবো পঠাইছিল আমি তো ট্রেনিং শ্রেণিং করে আসছিল আমার টিমটে মানে সদায় ইমান এটাচমেন্ট আসে যে মানে নিজের যান দিবর কারণেও আমি কুণ্ঠাবোধ নকলোহেন সেই মানে এনেকা একটা প্রত্যেক দিনে আমার একটা আসে যে যদি কিবা একটা কোনোবাই গ্রেনেড পলায় বা কিবা একটা যদি এটেক করে মই আগত যাম বা মই আগত যাম ডেডিকেটেড মানুষ এজন সদায় হয়েছিল যে মানে যাতে কোনো ধরনের কনফিউজ নহয় প্রটেকশন দিবর কারণে আর আমি টোটালি প্রফেশনেল আসিল গতি আমি কেতিয়াও কোনো মানুষ ইভেন যেটা জনসমাগমের মাজতো যায় তেতিয়াও ইভেন আমার একটা টিমে মালা চেক করে মানুষজনক চেক করে ইমানখিনি পারে ডিস্টেন্স মেইনটেইন করে রাখে গতি মই ভাবো হয়তো ডেফিনেটলি যদি তেনেকুৱা একটা ট্রেন টিম থাকিলেহেন বা এসপিজি নিচিনা ট্রেন টিম এজন মানুষ যদি লগত থাকিলেহেন হয়তো জীবন সুরক্ষিত মানে বিরতি লোক লাগবে বড়া ডাঙরিয়া পি কে বড়া আপনার ধন্যবাদ জ্ঞাপন করছো এইখানে সময় আপনি আমাক দিয়ার কারণে আপনি রোমন্থন করলে রাজীব গান্ধীক আর প্রিয় দর্শক এই রাজীব গান্ধীর বিষয়ে আলোচনা করা আমি অবকাশ পালো কিন্তু কারণ আজির দিনট উচ্চতম ন্যায়ালয়ের নির্দেশত রাজীব গান্ধীর হত্যার সঙ্গে জড়িত ষড়যন্ত্রের সঙ্গে জড়িত ছজন ব্যক্তিক মুক্ত করা হল মুকলি আকাশের তললে আহিলে সেয়া বেলেগ বিষয় কিন্তু 1991 চনের সেই দিনটি 21 মে দিনটি ভারতবর্ষের প্রথম আত্মঘাতী বোমার ঘটনা যি ঘটনায় ভারতের প্রাক্তন প্রধানমন্ত্রীগুলি প্রধানমন্ত্রীগুলি হত্যা হয়েছিল যি ঘটনায় সমগ্র দেশ সমগ্র বিশ্ব জোকারি গেছিল আর পি কে বড়াই সেই সময় বা যেটা প্রধানমন্ত্রী হয়েছিল রাজীব গান্ধী নিরাপত্তা প্রদান করেছিল কিন্তু প্রধানমন্ত্রী পদবী যার পিছত এসপিজি নিরাপত্তা আঁতরি গেছিল রাজীব গান্ধীর পড়া আর ই এক রাজীব গান্ধীর মৃত্যুর অন্যতম কারণ বলে বহুতে অভিহিত করব বিচার প্রিয় দর্শক একটা বিরতি লম বিরতির পিছনে অন্য একটা বিষয় বিষয়টি হয়েছে রাশিয়া ইউক্রেনের যুদ্ধ রাশিয়া পরাজিত হল ইউক্রেন জয়ী হল কিন্তু কেনেকৈ এই বিষয়ে আলোচনা করিম কিন্তু বিরতির পিছত শীঘ্রে ঘুরে আহিম